এইখন বিদ্যালয়ৰ নাম মনত ৰাখিব, গোহালকুনা হাইস্কুল। স্থাপিত 1948 চনত। হঠাৎ চৰ্চিত হৈ পৰিছে এই বিদ্যালয়খন, কাৰণ এইখন এখন লেখক ল'বলগীয়া বিদ্যালয়। বিদ্যালয়খনৰ 26 জন শিক্ষাৰ্থী অৱতীৰ্ণ হৈছিল হাইস্কুল শিক্ষান্ত পৰীক্ষাত। দুৰ্ভাগ্যজনকভাৱে 26 গৰাকীয়ে ফেইল। যি সময়ত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুফল অৰ্জন কৰি ছাত্ৰ ছাত্ৰী তথা বিদ্যালয়ে অভিলেখ গঢ়িলে, সেই সময়তেই এইখন বিদ্যালয়ৰ 100% ফেইল কৰি অভিলেখ গঢ়িলে। 1948 চনতে স্থাপন হোৱা এই বিদ্যালয়খনত বৰ্তমান সময়ত কেৱল 5 গৰাকীহে শিক্ষক আছে। কেৱল সেয়াই নহয়, আনকি 2017 চনৰ পৰা 1গৰাকী প্ৰধান শিক্ষকো নাই এই বিদ্যালয়খনত। ভাৰপ্ৰাপ্ত শিক্ষকেই চলাই আহিছে বিদ্যালয়খন। 26 গৰাকী ছাত্ৰ ছাত্ৰীয়ে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত বহিছিল, যদিও আটাইকেইগৰাকী ছাত্ৰ ছাত্ৰী অনুত্তীৰ্ণ হৈছে। আৰু অনুত্তীৰ্ণৰ কাৰণ হৈছে যে ভাষাৰ সমস্যা। আৰু স্কুলখন গাৰো অধ্যক্ষিত এলেকাত স্থাপন কৰা হৈছে, আৰু স্কুলখনত 172 গৰাকী ছাত্ৰ ছাত্ৰীক 5 গৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে তেওঁলোকে শিক্ষাদান দি আহিছে। আৰু এই 5 গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ ভিতৰত 2গৰাকী কণ্ট্ৰেকচুৱেল বেচিছত আছে, 3গৰাকী পাৰ্মানেণ্ট টিচাৰ আছে। মাত্ৰ কেইজনমান শিক্ষকেই প্ৰতিটো শ্ৰেণীৰ শ্ৰেণীকোঠাৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰিছে, যাৰ ফলত হয়তো বৃহৎ সমস্যাৰো সন্মুখীন হ'বলগীয়া হৈছে শিক্ষাৰ্থী তথা শিক্ষকসকল। আৰু ইমান বছৰ আমাৰ সিহঁতি নীল আছিলে, 4 বছৰ 5 বছৰ হ'ল নীল মৰা নাছিলে, এইবছৰহে নীল মাৰিছে। তেওঁৰ কাৰণে নীল মাৰিলেতো নাজানে ভালকৈ অসুবিধাটো শ্বৰ্টেজ অফ টিচাৰৰ কাৰণে, টিচাৰ কমৰ কাৰণে হয়। আমাৰ লোৱাৰ ছেকশ্যনত সেইদিন নাই, 2জন মাত্ৰ লোৱাৰ ছেকশ্যনত, আৰু হাই ছেকশ্যনতে 3জন আছিল। তেখেতক মই কিবা কৰি এৰেঞ্জ কৰি পেলাই তেখেতক ৰুটিন বনাই পেলাই তেখেতকে অল্টাৰনেট কৰি ল'ব দিছিল। তেখেতে লৈ আছে বৰ্তমান, তথাপি ৰিজাল্টটো এবাৰটো নিয়েল হ'ল, কিয় কাৰণে নিয়েল হ'ল সেইটো ভালকৈ নাজানো। টিচাৰটো প্ৰধান শিক্ষকটো হেডমাষ্টাৰটো নাই, প্ৰথম 2017ৰ পৰা নাই, এতিয়ালৈকে নাই হেডমাষ্টাৰ। আপুনি চাৰ্জত চলে? মই চাৰ্জত চলি আছোঁ। বিদ্যালয়খনৰ এই ফলাফলে বৰ্তমান সকলোকে আচৰিত কৰি পেলাইছে। 2022 চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত 100% অনুত্তীৰ্ণ হোৱা এই ফলাফলে এতিয়া বহু ধৰণৰ প্ৰশ্ন উত্থাপিত কৰিছে এইখন বিদ্যালয়ক লৈ। যোৱা বছৰটো ৰিজাল্ট ভালে আছিল, ইমান বেয়া নাছিল, কিন্তু এই বছৰ কিহৰ কাৰণে এনেকৈ হৈ গ'ল আৰু স্কুল ক্লাছবিলাকো ভালকৈ ল'ব পৰা নাই বুলি মই জানো। আমি মই স্থানীয় হিচাপে মই ক'ব পাৰোঁ, ইয়াৰ স্কুলটো ৰেগুলাৰে চলি আছে। ৰেগুলাৰ চলি থকা সময়তো কৰোণাৰ কাৰণে ল'ৰা ছোৱালীবিলাক মানে অনলাইনতো ইমান ভালকৈ নপঢ়ে। আৰু ইয়াত হাইস্কুলত মানে এইটো হাইস্কুল হয়, গোৱালখনা হাইস্কুল হয়, কিন্তু ইয়াত প্ৰিন্সিপাল নাই। এতিয়া সি হেৰিহে হৈ আছে, ইনচাৰ্জহে। এতিয়া প্ৰশ্ন হয়, 1948 চনতে স্থাপিত হোৱা এই চৰকাৰী বিদ্যালয়খনত এনেধৰণৰ পৰিস্থিতিৰ দায়ী কোন? বিদ্যালয়খনৰ শিক্ষক নে শিক্ষাৰ্থী নে চৰকাৰ? বকুৰ পৰা মণিমালা ডেকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।